নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী আজি বিদ্যাৰ অধিষ্ঠাত্রী দেৱী সৰস্বতী পূজা বাগ দেৱীৰ বন্দনাৰে মুখৰিত হ'ব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান হাজি কাছি উলাই আহিছে ছাত্ৰ-ছাত্ৰীসকল দুদিনীয়া কাৰ্যসূচীৰে আবু ধাবিত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বুধবাৰে আবু ধাবিত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব মধ্যপ্ৰাচ্যৰ প্ৰথমটো হিন্দু মন্দিৰ ডুবাইত থকা বৃহৎ সংখ্যক হিন্দু ভাৰতীয়ই নিৰ্মাণ কৰিছে এই মন্দিৰটো মন্দিৰ উদ্বোধনৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে অংশগ্ৰহণ কৰিব ৱৰ্ল্ড গভৰ্ণমেণ্ট সামিটত মুকলিৰ পূৰ্বেই সজাই পৰাই তোলা হৈছে আবু ধাবিৰ প্ৰথমটো হিন্দু মন্দিৰ 27 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে বাপ্স মন্দিৰ প্ৰধানমন্ত্ৰীক আদৰিবলৈ আবু ধাবিত আলহান মোদী অৰ্থাৎ স্বাগতম মোদী শীৰ্ষক বিশাল আয়োজন নৰেন্দ্ৰ মোদী অংশ ললে এই আয়োজনত আবু ধাবিৰ জায়েদ স্পৰ্টছ চিটি ষ্টেডিয়ামত প্ৰধানমন্ত্ৰী মোদীক চাবলৈ গোট খালে 65,000 লোক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিদেশৰ কোনো সভাত পূৰ্বে গোট খোৱা নাছিলে নে বিশাল সমাৱেশ 700 গৰাকী শিল্পীয়ে জায়েদ স্পৰ্টছ চিটি ষ্টেডিয়ামত পৰিৱেশন কৰিলে বিচিত্ৰ সাংস্কৃতিক কাৰ্যসূচী মধ্যপ্ৰাচ্যৰ 150টা সংগঠনৰ নেতৃত্বত আবু ধাবিত আয়োজিত হয় এই অনুষ্ঠান অসমীয়া ভাষাৰ গীতেৰে আবু ধাবিত প্ৰধানমন্ত্ৰী মোদীক স্বাগতম জনতাৰ ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী আদৰণীয় শ্ৰী নৰেন্দ্ৰ মোদী শীৰ্ষক গীত অসমীয়াতে গালে উৎসাহী জনতাই UAE মে UPI কৰো সংযুক্ত আৰব আমিৰশ্বাহীত ৰাষ্ট্ৰপতি মহম্মদ বিন জায়েদৰ উপস্থিতিত UPI ৰূপে সেৱা মুকলি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে UAEৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল নিয়াহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত দুই ৰাষ্ট্ৰ প্ৰধানে আলোচনাত মিলিত হ'ব আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হ'ব নৰেন্দ্ৰ মোদী আন এটা উগ্ৰপন্থী সংগঠনৰ সৈতে শান্তি চুক্তি সম্পন্ন কৰিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ এইবাৰ শান্তিৰ পথলৈ অহাৰ আগ্ৰহ তিৱা লিবাৰেশ্যন আৰ্মীত চুক্তিৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে তিৱা লিবাৰেশ্যন আৰ্মীৰ বৈঠক টিংখাঙত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল গাঁও চলো অভিযানৰ অংশস্বৰূপে টিংখাঙৰ দিৰাই চাহ বাগিচাৰ লাইনত নৈশ যাপন শ্ৰমিকসকলে লাভ কৰা চৰকাৰী আঁচনি সন্দৰ্ভত বুজ ললে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অবৈধ স্বামীৰ পাছত এইবাৰ সুদখোৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে সুদখোৰৰ বিৰুদ্ধে অভিযান আৰম্ভ অসম আৰক্ষীৰ মৰিগাঁও আৰক্ষীৰ জালত জিলাখনৰ প্ৰথমটো সুদখোৰ মৰিগাঁৱৰ গেৰাখোৱাৰ পৰা মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে সুদখোৰ ছৈয়দ আলিক বৰপেটাৰত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ 3 গভাই চোৰ দীৰ্ঘদিনে চোৰে দিন দুপৰতে চুৰি কাৰ্য সংঘটিত কৰি সন্ত্ৰাস চলাই আহিছিল অঞ্চলটোত আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ আখতাৰ আলী সুলেমান আলী ছাদ্দাম নামৰ 3 চোৰ চোৰৰ পৰা চুৰি সোণ ক্ৰয় কৰি গ্ৰেপ্তাৰ দেৱান নুৰুল হক নামৰ ব্যৱসায়ী পুনৰ বিতৰ্কত ভ্ৰাম্যমান জগতত প্ৰথমবাৰলৈ খোজ পেলোৱা অভিনন্দন থিয়েটাৰ বিহালী জাতীয় বিদ্যালয়ৰ সাহায্যাৰ্থে 3 নিশাৰ বাবে নাট্য দৰ্শনী প্ৰদৰ্শনৰ কথা আছিল অভিনন্দন থিয়েটাৰে বিদ্যালয় খেলপথাৰত উপস্থিত হোৱাৰ কথা আছিল যদিও সময়মতে উপস্থিত নহ'ল অভিনন্দন থিয়েটাৰ মহানগৰীৰ ৰুদ্ৰাক্ষ মলত মহেশ্বৰী মহিলা সমিতিৰ অনুষ্ঠান এইবাৰ ক্ৰাইমৰ ওপৰত ভিত্তি কৰি অনুষ্ঠিত কৰা এখন নৃত্যনাটিকা অনুষ্ঠানত আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে DIG CID ইন্দ্ৰাণী বৰুৱা GMC 38 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড কাউন্সিলৰ শশাংকজ্যোতি ডেকা আৰু শীতল সোমানী গোলকগঞ্জ আৰক্ষীৰ বৃহৎ অভিযান 1.5 কোটি টকাৰ সোণসহ আটক 2 সৰবৰাহকাৰী জব্দকৃত সোণখিনিৰ বজাৰ মূল্য প্ৰায় 1.5 কোটি টকা বিজেপিলৈ কমলাক্ষদেৱ পুৰকাষ্ঠ আগন্তুক এসপ্তাহৰ ভিতৰতে আনুষ্ঠানিক ঘোষণাৰ সম্ভাৱনা মুখ্যমন্ত্ৰীৰে গোপন বৈঠকত মিলিত হ'ল পুৰকাষ্ঠ কমলাক্ষৰ বিৰুদ্ধে চলি আছে CM ভিজিলেন্সৰ তদন্ত বাগিচা ক্ৰয় MLA পুঁজিৰ ধনৰ গোচৰকৰ বিৰুদ্ধে কমলাক্ষৰ বিৰুদ্ধে গোচৰ গোচৰৰ পৰা মুক্তি কৰিমগঞ্জ লোকসভাৰ টিকটৰ আশাত বিজেপিলৈ গমন লোকসভা নিৰ্বাচনৰ কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত কাজিৰঙাত বিজেপিৰ প্ৰাৰ্থী হ'ব কামাখ্যা প্ৰসাদ তাছা ৰজলিনা তিৰ্কিক প্ৰতিহত কৰিবলৈ চাহ জনগোষ্ঠীয় নেতা তাছাক প্ৰক্ষেপ যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী কৃষ্ণা গগৈ কৃষক বিদ্ৰোহে কঁপাইছে ৰাজধানী দিল্লী নিশা ৰাজপথতে বহি প্ৰতিবাদ হাজাৰ হাজাৰ কৃষকৰ ট্ৰাক ট্ৰেক্টৰেৰে হাৰিয়ানা পঞ্জাৱৰ পৰা আহিছে বিদ্ৰোহী কৃষক প্ৰতিবাদী কৃষকক ৰুধিবলৈ দিল্লীত নিৰাপত্তা বেষ্টনী পশ্চিমবংগৰ কুলাইকুণ্ডাত
বায়ুসেনার বিমান দুর্ঘটনা প্রশিক্ষণের সময়তে দুর্ঘটনাত পতিত হয় বিমানখন কথম্পি প্রাণ রক্ষা পড়ে দুই পাইলটর প্রশিক্ষণত ব্যবহৃত বিমান দুর্ঘটনাগ্রস্ত দুর্ঘটনার কারণ বিচারি বায়ুসেনা তদন্ত বিমান ভূপতিত হওয়ার পিছতও ক্ষয়ক্ষতি নহল কারো সম্পত্তির নলবাৰী জিলা পৰিষদৰ অধ্যক্ষ নিতুল ডেকাই একেদিনাই চাৰিটাকৈ আঁচনিৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে এই অনুষ্ঠানত অঞ্চলটোৰ বহুকেইজন বিশিষ্ট ব্যক্তি তথা ৰাইজ উপস্থিত থাকে প্ৰদান কৰা হ'ল 2023 বৰ্ষৰ ৰাজ্যৰ অসামৰিক বঁটা কলাক্ষেত্ৰত অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ তথা বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ ৰঞ্জন গগৈক প্ৰদান কৰা হয় অসম বৈভৱ বঁটা অসম বৈভৱ বঁটাৰ লগতে চাৰিগৰাকী বিশিষ্ট ব্যক্তিক অসম সৌৰভ আৰু সোতৰগৰাকীক প্ৰদান কৰা হয় 2023ৰ অসম গৌৰৱ বঁটা ৰাজ্যৰ অসামৰিক বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকে উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি কেইবাগৰাকী মন্ত্ৰী আমোলা বিষয়া সোতৰগৰাকীক প্ৰদান কৰা হয় 2023ৰ অসম গৌৰৱ বঁটা বিহুৱা ৰঞ্জিত গগৈ হস্তী বিশেষজ্ঞ পাৰ্বতী বৰুৱা বিশিষ্ট কৃষক নীলম দত্ত বিশিষ্ট উদ্যোগী অনুপম ডেকা প্ৰকৃতিপ্ৰেমী সৌম্যদীপ দত্তলৈ অসম গৌৰৱ বঁটা কাঠফুলাৰ খেতিয়ক বসন্ত চিৰিং ফুকন বৰপেটাৰ মনেন্দ্ৰ ডেকা শিৱসাগৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়া কাৰ্বি আংলঙৰ পখিলা লেকথেপি শব্দযন্ত্ৰী দেৱজিৎ চাংমাই আৰু দ্ৰোণ ভূঞালৈ অসম গৌৰৱ বঁটা ওদালগুৰি টেঞ্জিং বডোচা নিৰ্মল দে জেচিন কুম্বাং পাও মেৰী হাছা উপেন্দ্ৰ ৰাভাক প্ৰদান কৰা হয় সন্মানীয় অসম গৌৰৱ বঁটা অসমীয়া উদ্যোগী ৰাহুল গুপ্তালৈও অসম গৌৰৱ বঁটা চাৰিগৰাকী বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হয় 2023 বৰ্ষৰ অসম সৌৰভ বঁটা সাঁতোৰবিদ এলভিছ আলী হাজৰিকা এথলীট হিমা দাস নাদিৰাম দেউৰী আৰু গাজিয়াবাদৰ ডক্টৰ কিষণ চান্ত নৰিয়াক প্ৰদান কৰা হয় অসম সৌৰভ বঁটা অসম বৈভৱ বঁটাত আছে 5,00,000 টকা অসম সৌৰভ বঁটাত আছে 4,00,000 টকা অসম গৌৰৱ বঁটাত আছে 3,00,000 টকা ৰাজ্য মেডিকেল কলেজত আজীৱন বিনামূলীয়া চিকিৎসা সেৱা আৱৰ্ত ভৱনত বিনামূলীয়া সুবিধা প্ৰদান কৰিব চৰকাৰে কাজি নেমুক জাতীয় ফলৰূপে স্বীকৃতি প্ৰদান বিধানসভাৰ বাজেট অধিৱেশনত ঘোষণা কৃষিমন্ত্ৰী অতুল বৰাৰ বিগত বৰ্ষত বিদেশলৈ ৰপ্তানি হৈছে 70,000 কেজি নেমু ডুবাই লণ্ডন আবুধাবি কাটাৰলৈ ৰপ্তানি হৈছে জাতীয় ফল কাজি নেমু নেমু উৎপাদনত জড়িত হৈ আছে প্ৰায় 27,00,000 কৃষক ৰাজ্যত এবছৰত উৎপাদন হয় 1.58 লাখ মেট্ৰিক টন নেমু কাজি নেমু জাতীয় ফলৰূপে স্বীকৃতি সদনৰ মজিয়াত কৃষিমন্ত্ৰী অতুল বৰাই স্বীকৃতি প্ৰদান কৰাৰ পাছতে গহপুৰত নেমু খেতি কৰা কৃষকসকল যথেষ্ট উৎসাহিত হৈ উঠে মহানগৰীত সক্ৰিয় শিশু অপহৰণকাৰী চক্ৰ শিশু অপহৰণৰ সৈতে চাৰোগেচি মাদাৰৰ সংযোগ খানাপাৰাৰ শিশু অপহৰণ ঘটনাই পোহৰলৈ আনিছে ভয়ংকৰ তথ্য তদন্তত উন্মোচিত হৈছে খানাপাৰাৰ কন্যা শিশু অপহৰণ কাণ্ডৰ আঁৰৰ ন ন তথ্য মৃত বিশ্বজিৎ দাস সবিতা দাস আৰু জেল্লিমন বেগমক জেৰা পিছত পোহৰলৈ আহিছে বহু ভয়ংকৰ সত্য বৃহৎ পৰিমাণৰ ধন লাভৰ আশাতে খানাপাৰাৰ 18 মহীয়া কন্যা শিশুটিক অপহৰণৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল 3 অভিযুক্তই অপহৰণ কাণ্ড সন্দৰ্ভত প্ৰথমবাৰলৈ মুখ খুলিলে নিকি বৰুৱাই এসপ্তাহ পূৰ্বৰে পৰা অশোক শ্বাহৰ দোকানলৈ আহিছিল সমীৰ ডে ওৰফে বিশ্বজিৎ দাস তেতিয়াৰ পৰাই অপহৰণৰ পৰিকল্পনা ৰচিছিল সমীৰ ডে ওৰফে বিশ্বজিৎ দাস জেলিমন বেগম আৰু সবিতা দেই চি চি টিভিত বন্দী হৈছিল নিকি বৰুৱাই শিশুটিক লৈ যোৱা দৃশ্য শিশুটিক ফুৰাবলৈ লৈ গৈছিল নিকি বৰুৱাই পূৰ্বৰে পৰা স্কুটিত আহি খানাপাৰাত ৰৈ থকা বিশ্বজিতে লৈ গৈছিল শিশুটিক পিতৃ মাতৃৰ হাতত শিশুটিক তুলি দিম বুলি কৈ লৈ গৈছিল বিশ্বজিতে আৰু তাৰ পিছতে পৰিকল্পনা অনুসৰি শিশুটিক লৈ গৈছিল ফটাশিলৰ মানিকনগৰলৈ দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কঁপাইছে কৃষক বিদ্ৰোহে 2 শতাধিক সংগঠনৰ হাজাৰ হাজাৰ কৃষকে বাট বুলিছে দিল্লীলৈ দিল্লীত বিদ্রোহী কৃষকৰ প্ৰতিবাদী কাৰ্যসূচী ইপিনে প্ৰতিবাদী কৃষকক ৰুধিবলৈ যুদ্ধকালীন তৎপৰতা দিল্লী আৰক্ষীয়ে কৃষক বিদ্ৰোহক লৈ পুনৰ উত্তপ্ত দিল্লীৰ সীমান্তৱৰ্তী অঞ্চল প্ৰতিবাদকাৰীক বাধা দিবলৈ নিৰাপত্তাৰক্ষীয়ে নিক্ষেপ কৰিছে কন্দুৱা গেছ কেইবাজনো প্ৰতিবাদী কৃষকক আটক কৰে দিল্লী আৰক্ষীয়ে দিল্লীৰ সকলো প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে সকলো পথতে গঢ়ি তোলা হৈছে অভেদ্য নিৰাপত্তা বেষ্টনী প্ৰতিটো পথতে বেৰিকেড গঢ়ি তোলা হৈছে যাতে কোনো প্ৰকাৰে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজাল পুতি পথ ৰুদ্ধ কৰা হৈছে সেয়ে পূৰ্বেই পঞ্জাৱ হাৰিয়ানাৰ ভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি কৃষকসকলক দিল্লী অভিমুখী যাত্ৰাত বাধা দিয়া হৈছে
কিন্তু সকলো প্ৰত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাঢ়িছে হাজাৰ হাজাৰ বিদ্ৰোহী কৃষক। বিদ্ৰোহী কৃষকে 13 ফেব্ৰুৱাৰীত দিল্লীত চলো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰো আহ্বান জনাইছে। স্ক্ৰীনিং কমিটিৰ মিটিঙত কংগ্ৰেছৰ বৃহৎ সিদ্ধান্ত, 5টা লোকসভা সমষ্টিত অকলেই অৱতীৰ্ণ হ'ব নিৰ্বাচনত। সভাপতি ভূপেন বৰাই ইতিমধ্যে প্ৰাৰ্থীসকলক সেউজ সংকেত দিছে। বাকী 9টা সমষ্টিত বিৰোধীয়ে দুজনকৈ দিছে প্ৰাৰ্থীৰ নাম। কোচ ৰাজবংশীৰ প্ৰতিবাদত উত্তাল সচলৰ ধৰ্ণাস্থলীয়। অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলক জনজাতিৰ মৰ্যাদা প্ৰদান কৰা, পৃথক কমতাপুৰ ৰাজ্য গঠন কৰা, কোচ ৰাজবংশী ভাষাক সংবিধানৰ 8ম অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ দাবীৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। ইজিপ্তৰ ৰাফাত ইজৰাইল সেনাৰ আক্ৰমণত 67 পেলেষ্টাইনী নিহত। সোমবাৰে পুৱা সংঘটিত হয় এই আক্ৰমণৰ ঘটনা, আহত হৈছে আন বহুজন লোক। গড়চুক আৰক্ষীৰ জালত 3 গভাই চোৰ, বহিৰাজ্যৰ এজন সোণৰ ব্যৱসায়ীৰ পৰা লুটিছিল সোণ। চোৰৰ গেংটোৱে লুটিছিল প্ৰায় 2 কিলোগ্ৰাম সোণ। আই এছ বিটিৰ সন্মুখৰ পৰা লুটিছিল সোণখিনি। আই এছ বিটিৰ সমীপৰ চি চি কেমেৰাৰ ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ 3টা চোৰক। গড়চুক আৰক্ষীয়ে অভিযান চলাই সোণাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে চোৰ 3টাক। বৰ্তমানে উদ্ধাৰ হোৱা নাই সোণখিনি। পলাকবাৰী থানাৰ অন্তৰ্গত ৰাজাপাৰাত ডাইনী সন্দেহত সংঘটিত লোমহৰ্ষক হত্যাকাণ্ডৰ গুৰুত্বপূৰ্ণ ৰায়দান। কামৰূপ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে ঘটনাৰ লগত জড়িত 10 গৰাকী লোকক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 20,000 টকাৰ জৰিমনা বিহে। 2009 চনৰ 5 ছেপ্টেম্বৰত বিষ্ণুৰাভা আৰু পুৰহী ৰাভা নামৰ 2গৰাকী লোকক কেৰাচিন ঢালি জীৱন্তে অগ্নিসংযোগ কৰি হত্যা কৰা হৈছিল। লিডুত পুনৰ কয়লা শ্ৰমিকৰ মৃত্যু। লিডুৰ লালমাটি অঞ্চলত উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় কাংছা বুলি চিনাক্ত কৰা হৈছে। অৱশ্যে তেওঁৰ সঠিক ঠিকনা এতিয়াও উদ্ধাৰ হোৱা নাই। লখিমপুৰত নকল সোণৰ কোলা বেহাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। লখিমপুৰৰ বঙালমৰা তিনিঠেঙীয়া দৌলতপুৰৰ পৰা 3খন নকল সোণৰ নাও আৰু 8খন নকল সোণৰ বিস্কুটসহ 2জনক গ্ৰেপ্তাৰ। মহানগৰীত 15 লাখ টকাৰ ড্ৰাগছ জব্দ। খানাপাৰাত নিশা অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ। ড্ৰাগছসহ গ্ৰেপ্তাৰ নিজামুদ্দিন নামৰ এটা সৰবৰাহকাৰীক। গহপুৰৰ উঠাই চুকত এজন যুৱকৰ আত্মহত্যাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য। সুৰজমণি শইকীয়া নামৰ যুৱকজনৰ মাতৃয়ে হত্যা কৰি ওলমাই থোৱাৰ সন্দেহ। গাঁওবাসীৰ সম্পত্তিকেন্দ্ৰিক সংঘাতৰ বাবেই এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। হোজাই মুৰাঝাৰত গ্ৰেপ্তাৰ 2 প্ৰবঞ্চক চৰকাৰী শিক্ষক। মহাৰাষ্ট্ৰৰ এটা কোম্পানীৰ পৰা 2 শিক্ষকে হৰলুকি কৰিছিল 1,20,00,000 টকা। শীঘ্ৰেই আৰু কেইবাটাও প্ৰবঞ্চক জালত পৰাৰ সম্ভাৱনা। দ্বিতীয় 2 প্ৰবঞ্চক শিক্ষকক্ৰমে বছিৰ আহমেদ আৰু ৰমেন দাস, দুয়ো মুৰাঝাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক। ধৃত 2 শিক্ষকক হোজাই আৰক্ষীৰ জেৰা অব্যাহত। গোলাঘাটৰ ব্যৱসায়ীৰ ঘৰৰ পৰা চুৰি 70,00,000 টকাৰ সাঁচি। দুদিনত চোৰে চুৰি কৰিলে আগৰ প্ৰস্তুত কৰা সামগ্ৰী। গোলাঘাটৰ ফৰকাটিং তিৰুৱালৰ বৰফুকন খাতৰ সাঁচি ব্যৱসায়ী পাপু আলীৰ বাসগৃহত চুৰিকাণ্ড। নিশা ব্যৱসায়ী পাপু আলীৰ ঘৰত দুৱাৰ ভাঙি অগৰুৰ সামগ্ৰী চুৰি কৰি নিয়ে। ঘটনা সন্দৰ্ভত ফৰকাটিং থানাত এজাহাৰ দাখিল কৰা হৈছে। গোলাঘাটৰ বিভিন্ন অঞ্চলত চোৰে এক প্ৰকাৰ নিদ্ৰাহৰণ কৰিছে সাধাৰণ ৰাইজৰ। জনপ্ৰিয় ৱেব ছিৰিজ বিদুৰ ভাইৰ দৰেই যেন এতিয়া গোলাঘাটত চলিছে সাঁচি চোৰৰ উপদ্ৰৱ। বৰপেটা ৰোডত এখন বিবাহ অনুষ্ঠানক লৈ ৰাজপথত সৃষ্টি হয় তীব্ৰ যানজট। বিবাহৰ আনন্দ স্ফূৰ্তিত মচগুল হৈ দৌৰাযাত্ৰীৰ লোকে ৰাজপথত উদ্যাম নৃত্য কৰা কাৰ্যক বাধা দিয়াৰ বাবে মাৰপিট কৰাৰ অভিযোগ অমৰজিৎ দাস নামৰ এগৰাকী লোকৰ বিৰুদ্ধে। পুৰণি গুদামৰ পুতনি মুছলমান গাঁৱৰ এঘৰত বিধ্বংসী অগ্নিকাণ্ড। নিমিষতে বিধ্বংসী জুইত জাহ গ'ল এটা ধানৰ ভঁৰালসহ এটা মুৰ্গী গঁৰাল। কোনো দুৰ্বৃত্তই ভঁৰালটোত অগ্নিসংযোগ কৰাৰ সন্দেহ একাংশৰ। পশ্চিম কাৰ্বি আংলং জিলাত বন বিভাগৰ অভিযান। আমৰেং বনাঞ্চলত চলিল এই অভিযান। অভিযানত চোৰাং কাঠ ভৰ্তি 2খন টাটা মোবাইল বাহন জব্দ। বাহন দুখনৰ পৰা উদ্ধাৰ 60 কেবিতকৈও অধিক চোৰাং কাঠ। চামগুৰিৰ দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা, বন্দী হ'ল চি চি কেমেৰাত। চামগুৰি ষ্টেট বেংকৰ সন্মুখত সংঘটিত হয় এই ঘটনা। পুৰণি গুদাম নলবৰা গাঁৱৰ টংকেশ্বৰ শইকীয়াৰ পৰা 1,60,000 টকা লৈ উদ্ধাৰ হয় 2টাকৈ চোৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় বনকৰ্মী। গহৰা বনাঞ্চলৰ বকপাৰা বন শিবিৰ এলেকাত কৰ্তব্যৰতৰ সময়তে সংঘটিত হয় এই ঘটনা। যোৰাবাটত 60টা গৰু জব্দ। 2খন বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল 60টা চোৰাং গৰু। ট্ৰাকখনৰ পৰা আৰক্ষীয়ে আটক কৰে 4 সৰবৰাহকাৰীক। ধৃত নগাঁৱৰ শ্বাহ ইছলাম, ইশক আলী, ৰবিজুল ইছলাম আৰু গোলাঘাটৰ খিৰাজুল ইছলাম। বোকাঘাটৰ পৰা বৰ্ণিহাটলৈ কঢ়িয়াই আনিছিল গৰুকেইটা। ৰঙাপুৰাত চিমেণ্ট ভৰ্তি ট্ৰাকে খুন্দিয়াই ভাঙিলে বিদ্যুতৰ খুঁটা। ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰিল পেট্ৰল ডিপো। প্ৰাণ ৰক্ষা পৰিল ছাত্ৰ ছাত্ৰী আৰু পথচাৰী।
বতদ্রবার খলিহামারিত ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে মৃত্যু এগারী ছাত্রীর তীব্রবেগী ডাম্পারক খুন্দাত মৃত্যু উমে হানি নামৰ ছাত্রীগীর গুরুতরভাবে আহত মির্জা হানিফ নামৰ আন এজন যুবক ডিঙর টুকটুকির সামগ্রীর হোল মারিল গিয়ে থাকা অবস্থাত দুর্ঘটনাত পতিত। বাক্সার নকুচিত মহিলাসহ দুটি শিশু নিরুদ্দেশ, বিগত পাঁচ দিনে সন্ধান নাই শিশুসহ মহিলাগীর। ঘটনা সন্দর্ভত বরমা থানাত এজাহার দাখিল। শান্তি চুক্তি সম্পর্কত তিওয়া লিবারেশন আর্মির সঙ্গে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বৈঠক সম্পন্ন হয়। এঘণ্টা জোড়া সময়ের বৈঠক অনুষ্ঠিত হয় অসম বিধানসভার মুখ্যমন্ত্রীর কক্ষত। তিওয়া লিবারেশন আর্মির সঙ্গে রাজ্য সরকারের শান্তি আলোচনা চলি আছে। আলোচনাধীন উগ্রপন্থী সংগঠনটির সঙ্গে শীঘ্রে শান্তি চুক্তি করব মুখ্যমন্ত্রী আজি সংগঠনটির নেতৃত্বক আশ্বাস দিয়ে। রাজ্যত সমনাগরিক সংহিতা আর বহুবিবাহ প্রতিরোধে আইন বলবৎ যুঁজা সরকারের উত্তরাখণ্ডের আর্হিত রাজ্য বলবৎ হব UCC দুই আইনক গুরুত্বপূর্ণ মন্তব্য মুখ্যমন্ত্রী। মাজুলীত দুদিনিয়া কার্যসূচীর উপস্থিত হয় ভারতীয় জনতা পার্টির প্রদেশের রাজ্যিক সভাপতি ভবেশ কলিতা। ভবেশ কলিতার মাজুলী ভ্রমণত সঙ্গ দিয়ে যোরহাট লোকসভা সমষ্টির সাংসদ তপন গগৈ আর মাজুলী বিধায়ক ভুবন গামে। মাজুলীর গড়মূর মিনি স্টেডিয়ামত অনুষ্ঠিত সভাত 3 শতাধিকর বিজেপির যোগদান। এই সভাত রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার অংশগ্রহণ। শোণিতপুরের ঢেকিয়াজুলির ময়লা আলিগাঁওত দুটা পরিয়ালের মাজত চলি থাকা ভূমি বিবাদর ভয়ঙ্কর রূপ। দুইপক্ষের মাজত হওয়া মারপিটত আহত হয়েছে শিশু মহিলাসহ কেইবাজনো লোক। হাসমত আলী আর রফিকুল ইসলামর পরিয়ালের মাজত ভূমি বিবাদ। অস্বাস্থ্যকর পরিবেশত জরাজীর্ণ জুপুরীত বসবাস করবলিয়া হয়েছে মাজবাত চাহ বাগিচার কেইবাটাও স্থায়ী শ্রমিক পরিয়ালে। জরাজীর্ণ ঘর মেরামতি করে নিদিয়ার অভিযোগ বাগিচা কর্তৃপক্ষের বিরুদ্ধে। শীঘ্রেই সমস্যা সমাধান করে নিদিলে প্রতিবাদত নমার হুঙ্কার স্থায়ী শ্রমিকর। হুজাই আদালতর গুরুত্বপূর্ণ রায়দান, যৌন নির্যাতনকারী দিলীপ সরকারক শাস্তি প্রদান, যাবজ্জীবন কারাদণ্ড আর 10,000 টাকার জরিমানা। 2019 চনত লঙ্কার জয়রাম বস্তির ঘটনার রায়দান, পক্সো আইনের অধীনত আদালতর এই রায়দান। মরিয়নির আদর্শ মিসিং গাঁত আলি আই লৃগাঙর ব্যাপক প্রস্তুতি। পরম্পরা অনুসরি পুয়াই পাহাড়ের মিসিং মহিলাসকলে আনিছে গৈ গছ লতিকার পাত। অতিথি আপ্যায়নের পর আপং তৈয়ার করার ব্যস্ত মহিলাসকল, গুমরাহ নৃত্যর আখড়াত ব্যস্ত মিসিং ডেকা গাভরু। মাদক দ্রব্যের বিরুদ্ধে বরদুমসা আরক্ষী থানার সম্মুখত বিভিন্ন দল সংগঠনের প্রতিবাদ। প্রতিবাদকারী সকলে রাজপথলে উলাই আহি হাতে হাতে প্লে কার্ড লৈ প্রতিবাদ সাব্যস্ত করার লগতে জেলা আয়ুক্তলৈ স্মারকপত্র প্রেরণ করে। বাক্সার জরাবাড়ি উলুবাড়ি গাঁওয়ার কুলধর বড়ুয়ে ভোজ জলকিয়া খেতে দেখুয়াইছে স্বাবলম্বিতার পথ। বড়ুয়ে এজোপা ভোজ জলকিয়া গছর প্রায় 2,000 টাকালৈ উপার্জন করবলে সক্ষম হয়েছে। মুখ্যমন্ত্রীর প্রতিশ্রুতি অনুসরি এইবারের বাজেটত কার্বি যুব মহোৎসবর বছরি 3 কোটি টাকাক ধার্য করার রাজ্য সরকারক ধন্যবাদ জ্ঞাপন। অনুষ্ঠানটির আয়োজক কার্বি কালচারেল সোসাইটির সভাপতি মুখ্যমন্ত্রীক জানালে ধন্যবাদ। অসমমালা পথ নির্মাণত মুখ্যমন্ত্রীর হস্তক্ষেপর দাবি। শীঘ্রেই কর্তৃপক্ষের সঙ্গে আলোচনার দাবি। বহিদেহীন ব্যবসায়ী সন্থার পথ নির্মাণত ব্যবহৃত সামগ্রী যোগান ধরা স্থানীয় একাংশ লোকে 3 মাস ধরে প্রাপ্যত ধন নোপার অভিযোগ। কাজিরঙার সুরক্ষার কমান্ডো বাহিনী 76-জনীয় কমান্ডো বেটেলিয়নে এটিপর অহর্নিশে সুরক্ষা দিব কাজিরঙা রাষ্ট্রীয় উদ্যানক। চোরাং শিকারীক রুধিবলৈ সদা সষ্টম এই বিশেষ প্রশিক্ষণপ্রাপ্ত কমান্ডো বাহিনী। জিলা মান রক্ষকর প্রতিবাদত উত্তাল সচল ধর্ণাস্থলী। সর্বশিক্ষা অভিযান মিশনত কর্মরত স্নাতক পর্যায়ের কর্মচারীর সমাহারত দরমহা পয়ার দাবিত সাব্যস্ত করে প্রতিবাদ। দাবিসমূহ শীঘ্রে মানি লবলৈ মুখ্যমন্ত্রীকে আহ্বান জানায় প্রতিবাদীসকলে। শিবসাগরের এখন 121 বছরীয় পুরনি সরকারি বিদ্যালয়ত আনন্দর বন্যা। বিধায়ক অখিল গগৈর অনুদান তথা কাঠপার অঞ্চলের রাইজর এক ইতিবাচক প্রচেষ্টাত ন রূপ লাভ করলে 18 নম্বর কাঠপড়া প্রাথমিক বিদ্যালয়খনে ভগ্ন বিদ্যালয় গৃহর ঠাইত নতুন রূপত আটক ধুনিয়াক নির্মাণ করা হল বিদ্যালয়খন। কোকরাঝারত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার প্রশ্নকাকত ফাদিলক লৈ কঠোর শিক্ষা বিভাগ। পর্বতঝোরা উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষক নিলম্বন। পরীক্ষার 1.5 ঘণ্টার পাছতে ভাইরেল হয়েছিল ইংরাজির প্রশ্নকাকত। প্রার্থিত্ব ঘোষণা পাছতে গৃহ শহর ডিগবৈত উপস্থিত ডিব্রুগড় লোকসভা সমষ্টির আপ প্রার্থী মনোজ ধানোয়ার। প্রার্থীগীক পদযাত্রা দলীয় কর্মী। লোকসভা নির্বাচনের পূর্বে গোসাইগাঁও UPPLর রাজনৈতিক চমক। গোসাইগাঁও স্থিত গান্ধীনগর পথারত প্রমোদ বড়োর উপস্থিতিত UPPL দলত বিশাল যোগদান কার্যসূচী। 5 সহস্রাধিক লোকে যোগদান করলে UPPL দলত।
কোকৰাঝাৰত পৰীক্ষাৰ সময়ত বিদ্যুতৰ সঘন লুকা ভাকু যাৰ বাবে অতিষ্ঠ হৈ পৰিছে পৰীক্ষাৰ্থীসকল নিয়মীয়া বিদ্যুৎ যোগানৰ ডাভিড এপছুৱে এ বি এমছুৱে কোকৰাঝাৰ জিলা আয়ুক্তক প্ৰদান কৰিলে স্মাৰক পত্ৰ করিমগঞ্জত এইবার বিদ্যুৎ বিভাগের আজব ঘটনা নিলাম বজার বিদ্যুৎ সংমণ্ডলের অধীনত কামালউদ্দিন নামের গ্রাহকজনের এমাহর বিদ্যুৎ বিল আহিল 12,46,501 টাকা যার বাবে এতিয়া ভুক্তভোগী গ্রাহকজনে সহায় লব আইনর কিলপুখুরীস্থিত মহর্ষি বিদ্যা মন্দির বিদ্যালয়লৈ সুখবর 2024 চনের গণতন্ত্র দিবসত নিজের সমাজসেবামূলক কামর প্রধানমন্ত্রী ওয়াল পুরস্কার লাভ করেছে বিদ্যালয়খনের ছাত্র স্বয়ং মজুমদারে বন্ধন বেংকৰ পৰা ঋণ লৈ বৰপেটাৰ হাউলিৰ দুগৰাকীকৈ মহিলাই স্বাৱলম্বিতা নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে ৰীতা ঠাকুৰীয়া আৰু মনীষা দাসে বন্ধন বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছিল ব্যৱসায় ৰীতা ঠাকুৰীয়াই বন্ধন বেংকৰ পৰা ঋণ লৈ প্ৰথম তামোল পাণৰ দোকান আৰম্ভ কৰিছিল ব্যৱসায় আগবঢ়াই নি এতিয়া ৰীতা ঠাকুৰীয়া চলাই আছে হোটেলৰ ব্যৱসায় মনীষা দাসে বন্ধন বেংকৰ পৰা ঋণ লৈ গেলামালৰ দোকান আৰু ফটো প্ৰিণ্টিঙৰ কাম আগবঢ়াই নিছে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা দুয়োগৰাকী ব্যৱসায়ীয়ে ধন্যবাদ জনাই বন্ধন বেংকক কাজিৰঙাৰ অতিথিশালাত পহুৰ মৃত্যু বনহাবি ৰিজৰ্টত উদ্ধাৰ হয় মৃত হুগৰী পহুটো নাহৰ পুটুকীৰ আক্ৰমণত পহুটোৰ মৃত্যু হোৱা বুলি উল্লেখ কৰিছে বন বিষয়াই অসমৰ জাতীয় ফল হিচাপে কাজিনেমুৱে জি আই টেগ সহ স্বীকৃতি লাভ কৰাৰ পাছতে সন্তুষ্টি প্ৰকাশ কৰিছে খেতিয়কসকলে বোকাখাটৰ খেতিয়া খলিৰ আদৰ্শ কৃষক গোলক হাজৰিকাই অসম চৰকাৰক জনালে ধন্যবাদ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাত থকা শতবৰ্ষ সমাৰোহ কেন্দ্ৰত নেচাৰ্ছ কোৰাছ হেৰিটেজ নেৰেটিভছ ফ্ৰম কাজিৰঙা এণ্ড বিয়ণ্ড শীৰ্ষক এক মনোজ্ঞ কাৰ্যসূচী অনুষ্ঠিত হয় এই কাৰ্যসূচী দেশৰ কেইবাগৰাকীও আগশাৰীৰ লেখক অধ্যাপকে অংশগ্ৰহণ কৰে বুধবাৰে অসমৰ দ্বিতীয় বৃহৎ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ আলি আই লৃগাং তিয়কৰ কামান গাঁৱত ফাগুনৰ প্ৰথমটো বুধবাৰে পৰম্পৰাগতভাৱে মিচিং ৰাইজে আয়োজন কৰিছে কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং যাক লৈ গাঁওবাসীৰ সীমাহীন ব্যস্ততা শিৱসাগৰৰ দিচামুখ মামল গড়ভঙাত আলি আই লৃগাঙৰ প্ৰস্তুতি মিচিং জনগোষ্ঠীয় লোকসকলে আলি আই লৃগাং উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে সুন্দৰকৈ সজাই পৰাই তুলিছে মুৰংঘৰ আলি আই লৃগাঙত পৰিৱেশন কৰিব পৰাকৈ গুমৰাগ নৃত্য অনিতমৰ অনুশীলনত ব্যস্ত মিচিং যুৱক যুৱতী জামুগুৰিহাটৰ টৌভঙাত আলি আই লৃগাঙৰ উদযাপনত ব্যাপক আয়োজন জামুগুৰিহাটৰ টৌভঙাত গাঁও উন্নয়ন কমিটি আৰু যুৱক সংঘৰ উদ্যোগত এইবাৰ উদযাপন কৰা হ'ব মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱটি আজি সৰস্বতী পূজা আৰু সৰস্বতী পূজাক লৈ উখল মাখল পৰিৱেশ আনহাতে কালি গণেশ পূজা উদযাপন কৰা হয় গণেশ পূজা উপলক্ষে পুৱাৰে পৰা গণেশ মন্দিৰসমূহত ভক্তৰ সমাগম পৰিলক্ষিত হয় বঙাইগাঁৱৰ অভয়াপুৰীৰ লালমাটি দুৰামাৰীৰ ঐতিহাসিক গণেশ মন্দিৰত মঙলবাৰৰে পৰা আৰম্ভ হৈছে গণেশ পূজা মহামেলা প্ৰতি বছৰে অনুষ্ঠিত হোৱা এই গণেশ পূজা মহামেলা 18 ফেব্ৰুৱাৰীলৈকে অনুষ্ঠিত হ'ব উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত বৰচন্দ্ৰা গণেশ মন্দিৰত ব্যতিক্ৰমী পৰিৱেশ প্ৰায় 5,000 ভক্তৰ বাবে সাজু কৰা হৈছে 30 থালী খিচিৰি উত্তৰ গুৱাহাটীৰ প্ৰায় 20ৰ পৰা 25খন গাঁৱৰ ৰাইজে অংশগ্ৰহণ কৰে এই বিশেষ পূজাত গণেশ পূজা উপলক্ষে দুদিনৰ শিলৰ বৰীত অনুষ্ঠিত হয় গণেশ পূজা শিলৰ বৰী আৰু উলুপাৰৰ গাঁৱৰ ৰাইজে মিলি প্ৰভু শ্ৰী গণেশক আৰাধনা কৰে যাতে বন্যহস্তীৰ আক্ৰমণৰ পৰা গাঁওবাসী ৰক্ষা পৰে মঙলবাৰে কাজিৰঙাৰ হাতীপথাৰ গণেশ মন্দিৰতো গণেশ পূজাৰ বিশাল আয়োজন জনশ্ৰুতিৰ মতে স্বৰ্গদেৱ গদাধৰ সিংহৰ স্মৃতি বিজড়িত কাৰ্বি পাহাৰৰ নামনিত হাতীৰ আকৃতিৰ শিলাখণ্ডই শিল্পীৰ হাতৰ পৰশত ৰূপ লাভ কৰিছিল গণেশ দেৱতা আৰু জাগি ৰোডৰ কলং কপিলীৰ সংগম স্থল জাগি 2 খুঁটিমুখ সাৰ্বজনীন শিৱ মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা আৰু মহাশিৱৰাত্ৰিৰ মহা আয়োজন আগন্তুক 6, 7 আৰু 8 মাৰ্চত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰিৰ প্ৰথম দিনা যোৰহাটৰ টিয়কৰ পৰা আমন্ত্ৰিত নাট্যদলে নৃসিংহ মুৰাৰী নাট পৰিৱেশন কৰাৰ লগতে তৃতীয় দিনা লোকগীত পৰিৱেশন কৰিব বিৰিণা পাঠকে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল